হেল্ল' কনিহত মোৰ লাৰ্নিং ভিডিঅ' 92 ইউটিউব চেনেলটোলৈ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি ছবি চাই অসমীয়াৰ ব্যঞ্জন বৰ্ণখন পঢ়িবলৈ শিকোঁ আহা আৰু লগতে প্ৰতিটো বৰ্ণৰ দুটাকৈ শব্দ শিকোঁ আহা। গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ক কয়ে কল, কয়ে কমলা। খ খয়ে খালৈ, খয়ে খিৰিকী। গ গয়ে গৰু, গয়ে গছ। খ খয়ে খৰ, খয়ে ঘোঁৰা। উঙ উঙয়ে আঙ্গুৰ, উঙয়ে নাঙল। প্ৰথম ছয়ে চকু, প্ৰথম ছয়ে চাবি। দ্বিতীয় ছয়ে ছাতি, দ্বিতীয় ছয়ে ছাগলী। বৰ্গেত জয়ে জাকৈ, বৰ্গেত জয়ে জাপি। ঝয়ে ঝাৰু, ঝয়ে ঝৰ্ণা। নিয়য়ে জীয়া, নিয়য়ে চিঞৰ। মধিনাথয়ে ট্ৰেক্টৰ, মধিনাথয়ে টকা। মধিনাথয়ে ঠগা, মধিনাথয়ে ঠেলা গাড়ী। মধিনাথয়ে ডালিম, মধিনাথয়ে ডলা। মধিনাথয়ে ঢোল, মধিনাথয়ে ঢাৰি। মধিনাথয়ে পাণ, মধিনাথয়ে কাণ। দন্তেতয়ে তলা, দন্তেতয়ে তৰমুজ। দন্তেথয়ে থাল, দন্তেথয়ে থাপনা। দন্তেদয়ে দাঁত, দন্তেদয়ে দা। দন্তেধয়ে ধনু, দন্তেধয়ে ধান। দন্তেনয়ে নাও, দন্তেনয়ে নাৰিকল। পয়ে পখিলা, পয়ে পদুম। ফয়ে ফুল, ফয়ে ফল। বয়ে বগলী, বয়ে বান্দৰ। ভয়ে ভালুক, ভয়ে ভোল। ময়ে মাছ, ময়ে মেকুৰী। 29 জয়ে যঁতৰ, 29 জয়ে যাঠি। ৰয়ে ৰঙালাও, ৰয়ে ৰেল। লয়ে লেচু, লয়ে লৰা। ৱাবয়ে কুৱা, ৱাবয়ে ডাৱৰ। তালিবয়ে শৰাই, তালিবয়ে শহাপহু। মদিনাখয়ে ষোল্ল, মদিনাখয়ে ষাঁড় গৰু। দন্ত্যাখয়ে সাপ, দন্ত্যাখয়ে সূৰ্য। হয়ে হাতী, হয়ে হাঁহ। ক্ষয়ে খুৰ, ক্ষয়ে ক্ষত্ৰিয়। আঢ়য়ে গড়, আঢ়য়ে ঘড়ী। দাবিন্দৰে মূঢ়া, দাবিন্দৰে পঢ়া। 29 ময়ূৰ, 29 আইনা। বেজনাতয়ে চিকিৎসা, বেজনাতয়ে মৎস্য। উংচাৰ দলং, উংচাৰ লং। বিসৰ্গয় হাঁহ,
বিসর্গয়ে দুখ চন্দ্রবিন্দু চন্দ্রবিন্দু বাহিৰ চন্দ্রবিন্দু গড় Thank you for watching.